মই গ্রুপৰ এটা অৰ্ডাৰ দিছিল আৰু গ্রুপটো আহি গৈছে এ মোক ডেলিভাৰী দাদা ফোন কৰিছে আৰু গ্রুপটো বেছি দাম নহয় মাত্ৰ 1600 টকা তো গ্রুপটো আহিছে মই এটা ফোন কৰিব লাগিব দাদা দাদা মুনিচিকি সকলে সেন্ট্ৰেল বেংকৰ কাষতে আছে বুলি কৈছে তো আহো আপোনালোকক বক্সিং ওপেন বক্সিং দেখাই আছো আৰু কি কি হয় গ্রুপটো দেখি লুকাই সিস্টেম কোড কি লুকাই এ টু জেড ভিডিওৰ জৰিয়তে আপোনালোক দেখাই আছো তো চাই দিব ফাইনালি মোৰ আহি পালে গ্রুপটো এইটো দাদা আনিব তো পেমেন্ট গুগল পে কৰি দিম তো আহক তো গাইজ ফাইনেলি গুগল পে কৰি দিলোঁ এইটো পাৰ্চেল তো এয়া গুগল পে খতম গ'ল চাওক ফাইনেলি আজি মই বহুত হেপ্পী আৰু মোৰ এইটো গ্ৰুপটো আহি গ'ল তো আজিৰ পৰা এইটোৰে ভ্লগ শ্বুট কৰিম মই এইটো চাওক এতিয়া আহি গ'ল এতিয়া ঘৰত যাম আনবক্সিং কৰিম আৰু আপোনালোকক এইটো যে ভিডিঅ'টোৰ জৰিয়তে জনাম কেনেকৈ কি হ'ল কেনেকৈ কি নহ'ল চব দেখাই আছোঁ আপোনালোকক তো চাই থাকিব ফাইনেলি মই ঘৰ আহি পালোঁ আৰু ঘৰত আহি মই এইটো গ্ৰুপো মোৰ ইয়াৰ ভিতৰত আছে এই জোপাৰিতে দেখোঁ কিবা চাউণ্ড ওলায় যাতে এই ঔষধ থাকিলে যদি চাউণ্ড ওলায় তেনেকুৱা চাউণ্ড এটা ওলাই আছে তো আপোনালোকক শুনকচোন তো আজি মই বহুত হেপ্পী তো এইফালে হৈছে মোৰ গাড়ী চাবি আৰু গাড়ী চাবিৰে মই এইটো আনবক্সিং কৰিম তো চাওক নমা নমা এইটো আনবক্সিং কৰি আছোঁ তো চাওক আনবক্সিংটো কেনেকৈ কৰোঁ এই আনবক্সিং এয়া গাইজ কিবা এটা দেখা পাইছোঁ বহুত ভাল লাগিছে মোৰটো এইটো গাইজ ফাইনেলি পুৰা পেকিং কৰি দিছে যাতে একো এটা কেচ নহয় তো চাওক এইটো আনবক্সিং কৰি আছোঁ মই তো গাইজ এইটো কোনে কোনে সপ্তাহ সূতাই ভাল পায় মোক কমেণ্ট কৰি জনাব এনেকৈ যে ফটফটে উঠে তো এইটো ফাৰ্ষ্ট আনবক্সিং কৰি লওঁ তাৰপিছত সপ্তাহ সূতাম নে কি কয় গাইজ তো এইটো হৈছে একশ্যন কেমেৰা মোৰ লাইফত প্ৰথমবাৰ আনিছোঁ এইটো তো বহুত এক্সাইটেড মই চাওক আপোনালোকে তো এইবিলাক বহুত যন্ত্ৰ পাতি আছে ইয়াত এইটো হৈছে মেইন কেমেৰাটো এইটো মেইন কেমেৰা আপোনালোকে দেখিবলৈ পাইছে সেইটো তো এইটো চাওক অন কৰি দেখোঁ আৰু এবাৰ এইটো অন কৰিছোঁ চাব এই অন হ'ব ৰ'ব এনেকৈ চাৰ্জ এনে ক'ব নোৱাৰোঁ আৰু মানে চাৰ্জ আছে এইটো আহিছে ইয়াত লিখা আছে এই স্পট কেমেৰা এইচ ডি লেটছ গ' এয়া আহি গৈছে পিকচাৰ কোৱালিটি চাওক কিয় থাচু হয় এয়া বেকফালে মই উঠি আছোঁ ইয়াত গ'পৰত তো চাওক সেইটো চাওক তো গাইছে এইটো হৈছে মোৰ মেইন কেমেৰা আৰু ইয়াত হেলমেটৰ ছেটআপ দিছে ছেটআপবিলাক মই দেখাই দেখাই দিছোঁ আপোনালোকক এইটো হেলমেটৰ ছেটআপ হেলমেটত ল'ব পাৰি আৰু এইডাল চাৰ্জাৰ হয় এইটোৰ একশ্যন কেমেৰাটো চাৰ্জাৰ এই একশ্যন কেমেৰা এটা অন হৈ আছে এইটো মই হয় এমেই হওঁ তো গাইছে এইটো এটা ছেটআপ ছেটআপবিলাক এফালৰ পৰা আপোনালোকক দেখাই দিছোঁ তো চাই থাকক এইটো ছেটআপ আৰু আছে ৰ'ব আৰু এইটো এইটো এটা আৰু ইয়াত দেখোঁ ফিটা এডাল দিছে গাইজ কিবা কৰে ফিটা কাটিব দিছে নেকি মোক নাজানো আৰু এইটো ফিটা দিছে আৰু ইয়াত এটা ষ্টিকাৰ দিছে এইটো কিহত বা কৰিব পাৰি এফালৰ পৰা চাওক এই দুটা এইটো আৰু আৰু আছে ৰ'ব আৰু আছে এইবিলাক এইবিলাক চাওক এইবিলাক আৰু ইয়াত মই আপোনালোকক জনাই দিছোঁ এইটো আমাৰ এইটো হেলমেট এইটো চাইকেল ৰেচিঙৰ হেলমেট হয় এইটো চাইকেল ৰেচিঙত পিন্ধিব পাৰে আপোনালোকৰ চাইকেলত লগাব পাৰে এইটো আৰু এইটো হৈছে আমাৰ যোনটো মেইন ফিটিংটো ফিটিং যেনেকৈ এনেকৈ আহিছে তো এইটো হৈছে মেইন ফিটিংটো আৰু এইটো হৈছে এইটো কেমেৰাটো কেমেৰা ওলোৱা পদ্ধতিটো মই জানো মই ইউটিউবত চাই শিকিছিলোঁ আপোনালোকক মই কেমেৰাটো ওলাই দেখাই দি আছোঁ চাব আপোনালোকে ৰ'ব কেমেৰাটো কেনেকৈ ওলায় মই আপোনালোকক দেখাইছোঁ এই ওপৰত এটা চুইচ থাকে ন এইটো চুইচটো এনেকৈ দিবা এনেকৈ লৈ ৰ'ব এনেকৈ চুইচটোতে এনেকৈ টিপি এনেকৈ দাঙি দিবা তো এইটো হ'ব অ'পেন আপোনাৰ এইটো হ'ব অ'পেন আৰু এইটো কেমেৰা ওলাই গ'ল এইটো কেমেৰাটো চাওক এইটো কেমেৰা অন হৈ আছে ফুল এয়া এই চাওক অন হৈ আছে এইটো পাছফালে মই দেখিছোঁ আপোনালোকে কেমেৰাৰ জৰিয়তে ভাল লাগিছে মোৰ মনটো আজি বহুত হেপ্পী এইচ ডি হয় 1080 মেগা পিক্সাৰৰ হয় এইটো কেমেৰাটো তো ভাল লাগিছে গাইজ বহুত ভাল ইয়াত এইচ ডি কাৰ্ড লাগিব আৰু ইয়াৰ বেটেৰী ফুল চাৰ্জ হৈ আছে চাওক ইয়াত তাৰিখো লিখা থাকে কেই তাৰিখে কি কি হৈছিল বা কেনেকৈ হৈছিল
আৰু ইয়াত ওয়াইড এংগল আছে এইটা সুইচ আছে ওয়াইড এংগলৰ তো বহুত ভাল লাগিছে ওয়াটারপ্রুফ হয় সব ওয়াটারপ্রুফ 300mm তেন 300mm তাৰ লগত মাৰিব পাৰি আৰু ইয়াত লেখাই আছে কোড কোড কি ইউজ কৰিব পাৰি আপোনাৰ লগত মই দেখাইছো আৰু ইয়াত সেটআপটো লেখাই আছে সব সেটআপটো কেনে কৰে কোড কি কেনে কৰে সেটআপটো আৰু এটো আছে মেইন কভাৰটো তো এইটো বক্সাটো এইটো যোনটোত গ্ৰুপৰ মুখ সোমাইছিল আৰু এইটো হৈছে গ্ৰুপৰ তো গাইজ কি ক'ম বহুত ভাল লাগিছে আজি মনটো এইটো গ্ৰুপৰ যিহেতু লাইফত আনিছোঁ চুমা এটা খাই দিলোঁ আৰু তো এইটো গ্ৰুপৰটো ইয়াত এনেকৈ সোমাই আৰু সোমোৱাৰ পিছত এনেকৈ লগাই ইয়াক মই কেনেকৈ লগাই মই দেখাই দি আছোঁ এনেকৈ এনেকৈ লগাই এনেকৈ এই এই গ্ৰুপৰটো এনেকৈ সোমাবা কিছুমানে ওলোটা হ'ব চাবি চাবা হা এইটো গ্ৰুপৰ এইটো যোনটো ফুটাটো থাকে ইয়াত এনেকৈ সোমাই দিবা সোমাই দি এইটো এনেকৈ লগাই দিবা লগাই দি এই এই বস্তুটো এনেকৈ নলগাবা হা এইচব লক থাকে ইয়াত এই বস্তু টানি এনেকৈ লকটো খুলি আগে ফাৰ্ষ্ট এইটো লগাই ল'বা এইটো এইটো লগাই দিবা এইটো গ্ৰুপৰ ফিটিং এইটো অন কণ্ডিশ্যন অন হয় চাবা গুড কণ্ডিশ্যন লাইভ জিন্দাবাদ গাইজ আজিৰ পৰা এইটোৰে ভ্লগ শ্বুট কৰিম ভ্লগ শ্বুট ভ্লগবিলাক শ্বুট কৰিম তো চাই থাকিব আপোনালোকে একদম মজা লাগিব তো গাইজ কেনে লাগিছে আৰু কাৰোবাক যদি লাগে মোৰ ডিস্ক্ৰিপশ্যনত লিংক দিয়া থাকিব তো আপোনালোকে যাই ইয়াক অৰ্ডাৰ কৰিব পাৰে এইটো ফ'ৰ ষ্টাৰ গ্ৰুপৰ হয় মই চাইছিলোঁ বহুতকেইটা 1500-2000 টকাৰ ভিতৰতো আছে তো থাকিলে ফ্লিপকাৰ্টৰ পৰা আনিছোঁ তো থাকিলে কি হ'ব ইমান ষ্টাৰবিলাক ভালকৈ নাথাকে তো 3 ষ্টাৰ থাকে বা 3.5 ষ্টাৰ থাকে তো ধৰা হ'ল 3টা ষ্টাৰ থাকিব তাৰ লগত আধাটা ষ্টাৰ থাকিব এইটো 4 ষ্টাৰৰ গ্ৰুপ হয় তো সেইকাৰণে ভাল লাগিল মই গ্ৰুপটো আনিলোঁ তো চাওক ফৰকে এটা আনিব খুজিছিলোঁ গাইজ ইয়াত এই 1080 ঠাইত ফৰকে এটা পায় ফৰকে ভিডিঅ'বিলাক হয় আৰু তো সেইটো নানিলোঁ মোৰ সেইটো ভাল নালাগে যিহেতু তো এইটোকে আনিলোঁ ইয়াত SD কাৰ্ড লাগিব তাৰপিছত ইয়াত তেতিয়াহে ভ্লগকেইটা শ্বুট কৰিব পাৰিম তো মই ইয়াত SD কাৰ্ড সোমাম মই এইফালে ভ্লগকেইটা শ্বুট কৰিম আপোনালোকক দেখাই থাকিম তো বলক আমি এতিয়া আগবাঢ়ি যাওঁ তো এইবিলাক চেটআপবিলাক মই নাজানো তো এইবিলাক এইবিলাক চেটআপ এইবিলাক ইউটিউবত চাই লগাব লাগিব এইও দিছে যিহেতু তো গাইজ গম পাইছে মোৰ আজি ভাল লগা এটা দিন যিহেতু এইটো মই ঘৰত আছোঁ ঘৰত আজি কোনো নাই ক'ত আলহী খাবলৈ গৈছে আৰু এইটো গ্ৰুপো আহি গ'ল এইটো হৈছে বক্সাত যিটো বক্সাত আহিছিল আৰু এখন কোনে কোনে ফুটাই ভাল পায় মোক কমেণ্ট কৰি জনাব আৰু এইটো বক্সাত ডেলিভাৰী আহিছিল মোক দাদাই তো গাইজ কি মই বহুত হেপি আই এম চ' হেপি লাইফত ফাৰ্ষ্ট গ্ৰুপো কিনিছোঁ মই ইউটিউবৰ টকাৰে নহয় গাইজ নিজৰ টকাৰে কিনিছোঁ ইউটিউবৰ টকা পোৱা হয় নাই আপোনালোকে ছাপোৰ্ট কৰিব তেতিয়া আগবাঢ়ি যাব পাৰিম মোৰ 600 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে আৰু আপোনালোকে যাতে মোৰ আকৌ ছাপোৰ্ট কৰি আৰু যাতে মানকে কৰি দিয়া জলদি আৰু এইটো গ্ৰুপো এইবিলাক চেটআপ সেইবিলাক এইবিলাক পলিথিন তো আহিছিল য'ত তো গাইজ অলপ এতিয়া আমি গ্ৰুপৰ অলপ শ্বুট কৰিম